নমস্কাৰ প্ৰিয়দৰ্শক মই জয়ন্ত মাধৱ গোস্বামী আপোনাক স্বাগতম জনাইছোঁ ডিজিটেল লাইভলৈ ডিজিটেল লাইভত আহিছোঁ লৈ আহিছোঁ যুদ্ধভূমি গাজা ষ্ট্ৰিপ আৰু ইজৰাইলৰ খবৰ প্ৰতিটো দিনৰ আপডেট আমি আপোনালোকক দি আহিছোঁ কাৰণ সমগ্ৰ বিশ্ববাসীৰে দৃষ্টি নিবদ্ধ হৈ আছে মধ্যপ্ৰাচ্যৰ এই সংঘাতক লৈ মধ্যপ্ৰাচ্যৰ শেহতীয়াকৈ উত্তেজনা সংঘাত এতিয়া তীব্ৰতৰূপত বৃদ্ধি পাইছে পৰ্যায় এনেকুৱা পাইছেগৈ যে এতিয়া বিভিন্ন দেশৰ সকীয়নি ভাবুকি ধাৰাবাহিক ৰূপত লাভ কৰি গৈছে ইজৰাইলে পুনৰবাৰ এতিয়া মানৱতাৰ বদ্ধভূমিত পৰিণত হোৱা গাজাষ্ট্ৰিপত যুদ্ধ বিৰতি এনেকুৱা এটা পৰ্যায় পাইছেগৈ যে এনেকুৱা এটা প্ৰয়োজনীয়তা আহি পৰিছে যুদ্ধ বিৰতিৰ অন্যথা সাধাৰণ নিৰীহৰ নাজল নাথল অৱস্থাৰ সৃষ্টি হৈছে ৰাষ্ট্ৰসংঘই পুনৰবাৰ উঠি পৰি লাগিছে কেনেদৰে ইজৰাইলক সন্মতি কৰিব পৰা যায় কেনেদৰে ইজৰাইলে সন্মতি প্ৰদান কৰে পুনৰ যুদ্ধ বিৰতিৰ প্ৰস্তাৱত তাৰ বাবে অহোপুৰুষাৰ্থ কৰি আছে ৰাষ্ট্ৰসংঘই তাৰ মাজতে আহিছে কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ যে আমেৰিকা কিছু এই মুহূৰ্তত কঠোৰ হৈছে সাম্প্ৰতিক পৰিস্থিতি মধ্যপ্ৰাচ্যৰ সাম্প্ৰতিক পৰিস্থিতি গাজা ট্ৰিপৰ বৰ্তমানৰ ভয়াৱহ পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি আমেৰিকাই যিহেতু বিভিন্ন দেশৰ পৰা গৰিহণা তথা ককৰ্থনাৰ সন্মুখীন হৈ আহিছে এইবাৰ আমেৰিকাই কিছু কঠোৰ পদক্ষেপ গ্ৰহণ কৰিছে আমেৰিকাই সকীয়াই দিছে ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানে হ'ক অতি শীঘ্ৰেই গাজা ষ্ট্ৰিপৰ নাগৰিকৰ ওপৰত চলাই অহা এই যি আক্ৰমণ এই যি অভিযান যদি বন্ধ কৰা নহয় আৰু যদি নিৰীহ প্ৰাণ হেৰুৱাবলগীয়া হয় তেতিয়াহ'লে ইয়াৰ পৰিণাম ভয়াৱহ হ'ব আন্তঃৰাষ্ট্ৰীয় আন্তৰ্জাতিক সমৰ্থন হেৰুৱাব লাগিব ইজৰাইলে এনেদৰেই সকিয়নি প্ৰদান কৰা পৰিলক্ষিত হৈছে আন্তঃৰাষ্ট্ৰীয় সমৰ্থন হেৰুৱাব লাগিব বুলি সকিয়নি প্ৰদান কৰিছে আমেৰিকাৰ ৰাষ্ট্ৰপতি জ' বাইডেনে যি জ' বাইডেনে সৌ সিদিনালৈকে ইজৰাইলক সমৰ্থন কৰি আহিছে যি জ' বাইডেনে সেইদিনালৈকে ৰাষ্ট্ৰসংঘৰ নিৰাপত্তা পৰিষদত ইউনাইটেড আৰৱ এমেৰিটছে অনা নতুন যুদ্ধবিৰতিৰ প্ৰস্তাৱক সমৰ্থন আগ নবঢ়ালে যাৰ বাবে যুদ্ধ বিৰতিৰ প্ৰস্তাৱ খাৰিজ কৰিবলগীয়া হ'ল সেই আমেৰিকাই এইবাৰ ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানেহুক সকিয়নি প্ৰদান কৰি কৈছে যে যদিহে গাজা ষ্ট্ৰিপত ইজৰাইলে আক্ৰমণ বন্ধ নকৰে তেতিয়াহ'লে আন্তৰ্জাতিক সমৰ্থন হেৰুৱাব লাগিব ইজৰাইলে এনেদৰে সকিয়নি প্ৰদান কৰিলে আমেৰিকাৰ ৰাট্টপতি জ' বাইডেনে যি বিষয়টোৱে যথেষ্টখিনি তাৎপৰ্য বহন কৰিছে কাৰণ এই যুদ্ধত মুকলি সমৰ্থন আমেৰিকাই আগবঢ়াই আহিছে ইজৰাইলক ইয়াৰ পূৰ্বেও গাজা ষ্ট্ৰিপ ত্যাগ কৰিবলৈ আমেৰিকাৰ নিৰ্দেশ দিছিল ইজৰাইলক কিন্তু আমেৰিকাৰ এই নিৰ্দেশনা মনা নাই ইজৰাইলে ইজৰাইলৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে স্পষ্টকৈ জনাই দিছে আমেৰিকাৰ ৰাষ্ট্ৰপতি জ' বাইডেনক যে যেতিয়ালৈকে ইজৰাইল নিজৰ লক্ষ্যত উপনীত নহয় হামাছ নিঃখেষ কৰাৰ লক্ষ্য সফল নহয় তেতিয়ালৈকে গাজা ট্ৰিপত যুদ্ধ চলি যাব গাজা ষ্ট্ৰিপত নিয়ন্ত্ৰণ অব্যাহত ৰাখিব ইজৰাইলে নিজৰ নিয়ন্ত্ৰণ নিজৰ দখললৈ আনিব অনিৰ্দিষ্ট কালৰ বাবে গাজা ট্ৰিপৰ নিয়ন্ত্ৰণৰ দায়িত্ব ইজৰাইলে গ্ৰহণ কৰাৰ বাবে পৰিকল্পনা গ্ৰহণ কৰিছে স্থিতি প্ৰকাশ কৰিছে নিজৰ লক্ষ্যৰ কথা উল্লেখ কৰিছে তেনে সময়তেই আমেকার রাষ্ট্রপতিগ শেহতাক এই ভাবুকি প্রদান করেছে বেঞ্জামিনাতানে হোক যদি পিছ হহুকি নাহে বা এই মুহূর্তে পিছুয় নাহে গাজাশ্রীপত নিরীহ উপ আক্রমণ অব্যাহত রাখে হ'লে আন্তর্জাতিক সমর্থন লাভ নকরব ইজরায়েলে আন্তর্জাতিক সমর্থন লাগিব বলে কঠোর বার্তা প্রেরণ করেছে ইজরায়েলর প্রধানমন্ত্রী আমেকার রাষ্ট্রপতিগুলো কিন্তু শেহতীয়াকৈ আমেৰিকাই পুনৰ এশ ছয় মিলিয়ন আৰ্থিক সাহায্য আগবঢ়াইছে ইজৰাইলক লগতে ইজৰাইলে বহু অত্যাধুনিক যুদ্ধাস্ত্ৰ ক্ৰয় কৰিবলৈ আমেৰিকাৰ সৈতে চুক্তিবদ্ধ হৈছে গতিকে তেনেস্থলত আমেৰিকাৰ ৰাট্টপতিগৰাকীৰ হঠাৎ এই কঠোৰ স্থিতিয়ে যথেষ্টখিনি তাৎপৰ্য বহন কৰিছে কাৰণ ইৰাণে বাৰে বাৰে অভিযোগ আনিছে যে আমেৰিকাৰ হস্তক্ষেপত আমেৰিকাৰ প্ৰত্যক্ষ নিৰ্দেশত এই আক্ৰমণ চলি আছে গাজা ষ্ট্ৰীপত ইজৰাইলৰ দ্বাৰা গতিকে তেনেসমূহ আক্ৰমণ ককথনাৰ সন্মুখীন হোৱাৰ পাছত আমেৰিকাৰ এই স্থিতি সঁচাকৈ গুৰুত্বপূৰ্ণ বিবেচিত হৈছে ভারতের স্থিতি আহিছো ভারতেও প্রথম অৱস্থাত আমি দেখিছিল ভারতের প্রধানমন্ত্রী নরে মোদীরপরা আরম্ভ করে রাষ্ট্রসংঘত ভারতের প্রতিনিধি ল হামাসক ধিক্কার গরিহা জনায় ইজরায়েলক এক প্রকার সমর্থন আগবঢ়োৱা পরিলক্ষিত হয়েছিল এক সময়তেই পেলেস্টাইনী সকল যে হকে যে আন্দোলন সেই আন্দোলনকে সমর্থন আগবঢ়াই আহিছে বা পেলেস্টাইনের স্বাধিকারও স্বাধিকার লাভ করা বিচারি আহিছে ভারতে এনেদরে স্থিতি প্রকাশ করে আহিছে কিন্তু তাৰ মাজতে পুনৰ আমেৰিকাৰ স্থিতিৰ মাজতে ভাৰতেও শেহতীয়াকৈ ৰাষ্ট্ৰসংঘৰ নিৰাপত্তা পৰিষদত সাধাৰণ পৰিষদত যি প্ৰস্তাৱ অনা হৈছে যুদ্ধ বিৰতিৰ এই প্ৰস্তাৱত ভোট দিয়া পৰিলক্ষিত হৈছে প্ৰথম অৱস্থাত ভোটদানৰ পৰা ভাৰত বিৰত আছিল যেতিয়া জৰ্দানে প্ৰথমে যুদ্ধ বিৰতিৰ প্ৰস্তাৱ আনিছিল সেই প্ৰস্তাৱত হামাছৰ আক্ৰমণৰ কোনো কথাই উল্লেখ নাছিল এই কথাত ভাৰত ক্ষুণ হৈছে যাৰ বাবে যুদ্ধবিৰতিৰ প্ৰস্তাৱত ভোটদানৰ পৰা ভাৰত বিৰত আছিল ভাৰতে প্ৰকাশ কৰিছিল যে হামাছৰ কথা তাত কিয় উল্লেখ নাই সেইবাবেই ভোটদানৰ পৰা বিৰত থকাৰ কথাও স্পষ্টকৈ ভাৰতৰ প্ৰতিনিধিয়ে ৰাষ্ট্ৰসংঘত সদৰি কৰিছিল আনহাতে দ্বিতীয় পৰ্যায়ত কাটাৰৰ মধ্যস্থতাত যেতিয়া যুদ্ধবিৰতিৰ প্ৰস্তাৱ অনা হ'ল তেতিয়াও ভাৰতে ভোটদান কৰিলে আকৌ এবাৰ যুদ্ধ বিৰতিৰ প্ৰস্তাৱ আহিছে এইবাৰ ইজিপ্তে আনিছে সাধাৰণ পৰিষদত যুদ্ধ বিৰতিৰ প্ৰস্তাৱ ইজিপ্তৰ প্ৰস্তাৱত ভাৰতে সমৰ্থন আগবঢ়াই ভোটদান কৰিছে যাতে যুদ্ধ বিৰতিত সন্মান হয় ইজৰাইল পুনৰ যুদ্ধ বিৰতিৰ পৰিৱেশ আহক কাৰণ গাজাষ্ট্ৰিপৰ সাধাৰণ জনতাৰ এতিয়া হাহাকাৰ অৱস্থা কৈ শেষ কৰিব নোৱাৰা অৱস্থা অৱৰ্ণনীয় পৰিৱেশ অবাঞ্চিত পৰিৱেশ এই মুহূৰ্তত গাজাষ্ট্ৰিপত সাধাৰণ জনতাৰ মাজত গতিকে এনেকুৱা এটা পৰিস্থিতিত পৰিস্থিতিত এতিয়া যুদ্ধ বিৰতি নিতান্তই প্ৰয়োজনীয় যাতে সাধাৰণ লোকসকলে নিজৰ প্ৰাণ ৰক্ষা কৰিব পাৰে যাতে নিৰাপদ স্থানলৈ তেওঁলোক ওলাই যাব পাৰে আনহাতে নিৰাপদ স্থান বুলি ক'বলৈ গ'লে এতিয়া প্ৰাণৰ মমতাত দৈনিক হাজাৰ হাজাৰ লোকে ইজিপ্তত গৈ প্ৰৱেশ কৰিছে এই বিষয়টোক লৈ ইজিপ্তেও যথেষ্ট সৰব হৈ পৰিছে কাৰণ ইজিপ্তে শেহতীয়াকৈ যিহেতু যুদ্ধ বিৰতিৰ প্ৰস্তাৱ আনিছে ইজিপ্তত যিহেতু এতিয়া বিভিন্নজন লোকে গৈ বাঁহৰ পাতিছে প্ৰাণৰ মমতাত আশ্ৰয় গ্ৰহণ কৰিছে ইজিপ্ত চৰকাৰে দিছে যে আমি অবৈধ শৰণাৰ্থীৰ বোজা গ্ৰহণ কৰিব নোৱাৰো ইজৰাইলৰ আক্ৰমণৰ পৰিপ্ৰেক্ষিতত হাজাৰ হাজাৰ লোকে গৈ ইজিপ্তৰ এখন প্ৰদেশত আশ্ৰয় গ্ৰহণ কৰিছে আৰু সেই প্ৰদেশখনত এতিয়া শৰণাৰ্থীৰ বোজা বৃদ্ধি পোৱাৰ পৰিপ্ৰেক্ষিতত এইসকল শৰণাৰ্থীৰ বোজা ভৱিষ্যতে ইজিপ্তে গ্ৰহণ কৰিব লাগিব ভৱিষ্যতে এই শৰণাৰ্থীক কেন্দ্ৰ কৰি নিৰাপত্তাৰ বিভিন্ন বিষয় আহি পৰিব নিৰাপত্তাজনিত বিভিন্ন ইছ্যুৱে দেখা দিব পাৰে যাক লৈ শংকিত হৈ ইজিপ্তে ইয়াৰ তীব্ৰ বিৰোধিতা কৰিছে আৰু ইজৰাইলক বাৰে বাৰে সকীয়নি প্ৰদান কৰিছে যুদ্ধ বিৰতিত সৈমান হ'বলৈ হেঁচা প্ৰয়োগ কৰা পৰিলক্ষিত হৈছে গতিকে তেনেস্থলত মানৱতাৰ বৈধভূমি মৃত্যুৰ মিছিল এতিয়া মৃত্যুৰ পুৰিত পৰিণত হোৱা গাজা শ্ৰীপত যাতে সাধাৰণ লোকৰ জীৱন ৰক্ষা পৰে তাৰ বাবে উঠি পৰি লাগিছে ৰাষ্ট্ৰসংঘকে ধৰি বিভিন্ন আন্তঃৰাষ্ট্ৰীয় মানৱ অধিকাৰ সংগঠনসমূহ এতিয়া ইজৰাইলৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে যিহেতু স্পষ্ট কৰি দিছে যুদ্ধবিৰতি এতিয়া কোনোপধ্যে সম্ভৱ নহয় তাৰ মাজতে ইজৰাইল ডিফেন্স ফৰ্ছে আন এটা কঠোৰ পদক্ষেপ গ্ৰহণ কৰিছে টানেলসমূহ পানীৰে ভৰাই তোলাৰ পৰিকল্পনা গ্ৰহণ কৰিছে ইতিমধ্যে আমি সেই খবৰো আপোনাক সবিস্তাৰে জনাইছিলোঁ যে ভূম্য সাগৰৰ পৰা পাইপ পুতি কেনেদৰে টানেলসমূহত পানী ঢলাৰ পৰিকল্পনা গ্ৰহণ কৰিছিল যাতে পানী ঢালাৰ পিছত হামা সন্তাসবাদী নিজে নিজে ওলাই আহিবলৈ বাধ্য হয় যদি ওলাই নাহে টানেলৰ ভিতৰতে নিশেঘ হৈ যাব হামাছ এনেকুৱা ধৰণৰ পৰিকল্পনা গ্ৰহণ কৰি ভূমধ্য সাগৰৰ পৰা পাইপ পুতিছে আই ডি এফে লগতে পাম্প ছেট স্থাপন কৰিছে আৰু সেই পাম্প ছেটৰ জৰিয়তে ভূমধ্যসাগৰ পৰা পানী আনি টানেলসমূহ ভৰাই দিয়াৰ পৰিকল্পনা ইতিমধ্যেই আৰম্ভ কৰিছে এই পৰিকল্পনা কিমান বাস্তৱ ক্ষেত্ৰত পৰিণত হয় সফল হয় সেয়া পৰৱৰ্তী সময়ছোৱাত লক্ষণীয় হ'ব কিন্তু সেই কাম ইতিমধ্যে আৰম্ভ কৰি দিছে পাম্প ছেটেৰে পানী ঢলাৰ কাম ইতিমধ্যে আৰম্ভ কৰিছে আই ডি এফ ইজৰাইল ডিফেন্স ফৰ্ছে গতিকে তেনেকুৱা স্থলত এটা অভাৱনীয় পৰিস্থিতিৰ সন্মুখীন হৈছে সাধাৰণ নাগৰিকৰ মাজত আত্মগোপন কৰি আছে সমাজ সন্তাসবাদী আৰু সেই তথ্য লাভ কৰি আই ডি এফে একো বাদ দিয়া নাই এম্বুলেঞ্চ হাস্পতাল শৰণাৰ্থী শিবিৰ চিকিৎসালয় বিদ্যালয় সকলোতে আক্ৰমণ চলাই গৈছে যি আক্ৰমণত এই পৰ্যন্ত পেলেষ্টাইনী স্বাস্থ্য মন্ত্ৰণালয়ে সদৰি কৰা অনুসৰি ওঠৰ হাজাৰ দুশ পাঁচজনৰো অধিক লোকে প্ৰাণ হেৰুৱাবলগীয়া হৈছে ইজৰাইলৰ আক্ৰমণত তীব্ৰ খাদ্য সংকট তীব্ৰ পানীৰ সংকটত ভুগিবলগীয়া হৈছে সাধাৰণ জনতা বিভিন্ন মহামাৰী সদৃশ ৰোগৰ প্ৰাদুৰ্ভাৱ বৃদ্ধি পাইছে শ্বাস প্ৰশ্বাসজনিত ৰোগ অন্তৰ ৰোগত আক্ৰান্ত হৈছে শিশুসকল পেলেষ্টাইনৰ সাধাৰণ নাগৰিকসকল ডায়েৰিয়া সদৃশ ৰোগত আক্ৰান্ত হৈছে চিকিৎসা তেওঁলোকে গ্ৰহণ কৰিব পৰা নাই কাৰণ সকলো চিকিৎসালয়ত স্বাস্থ্যসেৱা প্ৰায় বন্ধ হৈ পৰিছে কাৰণ চিকিৎসালয়সমূহ বোমাৰে উৰুৱাই দিয়া হৈছে সকলো যন্ত্ৰ পাতি বিকল হৈ পৰিছে বিদ্যুৎ সেৱা বাৰে বাৰে বিঘ্নিত হৈছে যাতে যোগাযোগ সকলো ফালৰ পৰা বিচ্ছিন্ন হৈ পৰিছে গাজা ষ্ট্ৰিপ গতিকে গাজা চহৰত এতিয়া এনেদৰে অভাবনীয় মাজত দুৰ্ভিক্ষৰ মাজত সময় সৰ্বসাধাৰণ জনতাই যাৰ বাবে মানৱীয় সাহায্য সামগ্ৰী প্রেরণতো এতিয়া যথেষ্ট অসুবিধাৰ সম্মুখীন হৈছে লাখ লাখ লোক গৃহহরা হৈছে পঞ্চাছ হাজারের লোক গুরুতরভাবে আঘাতপ্ৰাপ্ত হৈছে ইজৰাইলৰ আক্ৰমণত আৰু তাৰ মাজতে এতিয়া মহামারী সদৃশ ৰোগসমূহে সমূহে ওপৰত দানহ দানহ দিছে গাজা গাজাষ্ট্রিপত গতি এনেকুৱা একটা পরিস্থিতি কোন দিকে যাব কে কত খোৱা বু গ্রহণ করব কেনে পেট পেত্রবটাব এই সকল সাধারণ লোকে এতিয়া যেন মহামারীর দুৰ্ভিক্ষত এই সকল লোকে প্রাণ হেৰুৱাবলগীয়া পৰিস্থিতিৰ সৃষ্টি হয়েছে গতি যুদ্ধ যুদ্ধ এটা হৈ পৰিছে হয়ে যুদ্ধ যুদ্ধবিরতি প্ৰয়োজনীয় প্রয়োজনীয় পৰিছে যাৰ বাবে কাতার ইউনাইটেড আরব এমেরিটস ইজিপ্ত জর্ডান বিভিন্ন দেশে পুনর যুদ্ধবিরতির প্রস্তাব এটার আহি আনতে পিছত পিছদানখন দেশে মধ্যস্থতাকারী ভূমিকা গ্রহণ করে আহিছে কিন্তু বান্দা ইসরায়েলে চলাই গেছে ধারাষার আক্রমণ আক্রমণে ভয়ানক রূপ লাভ করেছে তীব্রতর রূপ লাভ করেছে গতি এনে পরি যে এটা গাজাষ্ট্রিপ জনশূন্য হয়ে সেয়া যেন এক প্রকার এই মুহূর্তে সেই ছবিখনে প্রকাশ পাইছে গতি হামাজ নিষেধ করার এই অভিযানের নামত আর কি হয় প্ৰাণ হেৰুৱাব সেই প্ৰশ্ন উত্থাপন কৰিছে ইজৰাইলক আৰু এই ক্ষেত্ৰত আমেৰিকা কঠোৰ হৈছে আমেৰিকাই এতিয়া আন্তৰ্জাতিক সমৰ্থন হেৰুৱাব লাগিব বুলি ইজৰাইলক সকীয়াই যুদ্ধৰ পৰা কিছু পিছহি আহিবলৈ কঠোৰ বাৰ্তা প্ৰেৰণ কৰা পৰিলক্ষিত হৈছে এতিয়া আমেৰিকা যিহেতু আমেৰিকাৰ পূৰ্ণ সমৰ্থন ইজৰাইলৰ প্ৰতিৰক্ষাৰ ক্ষেত্ৰত ইজৰাইলৰ সুৰক্ষাৰ ক্ষেত্ৰত আমেৰিকা যিদৰে প্ৰতিশ্ৰুতিবদ্ধ ভূমধ্য সাগর লোহিত সরত যিদরে সুরক্ষা প্রদান করে আছে আমেকায় ইজরায়েলক গতি স্থল ইজরায়েল আমেকার রাষ্ট্রপতিগীর এই যে নির্দেশনা এই যে কঠোর বার্তা কেনদরে গ্রহণ করব ইজৰাইলে তার প্রতি দৃষ্টি ৰাখিছে সমগ্র বিশ্ববাসী যুদ্ধভূমির প্রতিটি খবর আপডেট আপোনালোকৰ সন্মুখলৈ লাইভৰ লাইভর এইখিনি মুহূর্তে